হয়েছে অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেম প্রতিটো ঢালাইয়ের প্রাণ তৃতীয় পর্যায়ের অন্তিম দিনা উত্তর প্রদেশের প্রধানমন্ত্রী দুখনক নির্বাচনী সভা ইতাওয়া আর সীতাপুরের নির্বাচনী সভার পূর্বে পুয়া অযোধ্যার রাম মন্দির দর্শন প্রধানমন্ত্রী নরেন্দ্র মোদীর রামলালা দর্শনের পিছত বিশাল রোড শোত ভাগ ললে প্রধানমন্ত্রী আজি তৃতীয় পর্যায়ের অন্তিম দিনের প্রচারত মুখ্যমন্ত্রীর ব্যস্ত কার্যসূচী খানাপাড়া খেলপথারের লতাশিল বাইক রেলি মুক্তি করে মানকাসর যাত্রা মুখ্যমন্ত্রী ধুবুরীর অগপ প্রার্থী জাবেদ ইসলামর হয়ে প্রচার চলার পিছত শুয়ালকুচিত রোড শোরে রাজ্য প্রচার অভিযান সামরিব মুখ্যমন্ত্রী গুয়াহাটির অন্তিম দিনের প্রচারত কংগ্রেস প্রার্থী মীরা বরঠাকুর রোড শো ধুবুরীতো তুঙ্গত উঠিছে শাসক বিরোধীর প্রচার ধুবুরী বরপেটা আর কোকরাঝারতো ভোটারক আকর্ষিত করার শেষ চেষ্টা শাসক বিরোধীর আজি বিয়লি 5 বজার লগেলগে অন্ত পরিব 94টা সমষ্টির নির্বাচনী প্রচারর অন্তিম ক্ষণ দেশজুড়ি তুঙ্গ তুমিছে প্রচার নির্বাচনী রণ জঁপিয়াই পড়েছে শাসক বিরোধী 7 মেত অনুষ্ঠিত হব ভোট যুদ্ধ শনিবারের নিশার এজাক বরষুণতে জলমগ্ন গুয়াহাটী মহানগরী মহানগরীর বিভিন্ন স্থানত কৃত্রিম বানপানী একাঠো পর্যন্ত পানীত বুড় গল চানমারি শিলপুখুরী পথ রাজপথত আবদ্ধ একাধিক বাহন ঠায় ঠায় ব্যাহত বিদ্যুৎ সেবা রাষ্ট্রীয় ঘাইপথ প্রাধিকরণের দরে উত্তর পূবর প্রতি মাহিয়ার আচরণ রেল বিভাগের 10 দিনেও জাতিঙ্গা আর নিউ হারাঙ্গাজার মাজত রেলপথর মেরামতি নোহাত ক্ষোভিত রাইজ 10 মে পূর্বে রেল চলাচল সম্ভব নহয় বলে সংবাদমেলত অসহায় ভাষ্য উত্তর পূব সীমান্ত রেল কর্তৃপক্ষের জম্মু কাশ্মীরের সন্ত্রাসবাদীর আক্রমণত বায়ুসেনার জওয়ান শহীদ পুঞ্চত আক্রমণের ঘটনাত গুরুতরভাবে আঘাতপ্রাপ্ত 4গৰাকী জওয়ান বায়ুসেনার কনভয়ত প্রাণ কাটি আক্রমণ চলায় পলায়ন 4 সন্ত্রাসবাদীর কর্ণাটকের প্রাক্তন মন্ত্রী তথা জেডিএসর বিধায়ক এইচ ডি রেভান্না গ্রেপ্তার বেঙ্গালুরুর বাসগৃহর পৰা এসআইটিএ গ্রেপ্তার করে রেভান্নাক বেঙ্গালুরুর কে আর নগর থানাত রুজু হওয়া অপহরণের গোচরের ভিত্তিতে গ্রেপ্তার রেভান্নাক মরিয়নির কঠালগুড়ি চাহ বাগিচাত উত্তপ্ত পরিস্থিতি বাগিচার পরিচালকর লগতে কলঘর ঘেরাও করে উত্তাল করে তুলিলে বাগিচার চৌহদ এটা কিশোরক হাসপাতাল নিবলে অ্যাম্বুলেন্স বিচারতে পরিচালকে ধন দাবি করার অভিযোগ শ্রমিকর গুজরাট টাইটান্সর বিরুদ্ধে রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরুর আকর্ষণীয় জয় 4 উইকেট জয়ের তালিকার সপ্তম স্থানলে উন্নীত রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরু পাওয়ার প্লেত মোহাম্মদ সিরাজে 2টা উইকেট দখল করার পিছত মূর দাঙিব নোয়ারিলে আর গুজরাট টাইটান্সে অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেম প্রতিটো ঢালাইয়ের প্রাণ নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে দুপৰৰ সংবাদ ষ্টুডিঅ'ত মই গীতাশ্রী আৰু প্ৰথমটো খবৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৰে ডিমা হাছত বন্ধ হৈ আছে এতিয়া ৰেল যোগাযোগ ব্যৱস্থা যিহেতু বতৰ বেয়া আছিলে আৰু যথেষ্ট ক্ষয় ক্ষতি হৈছে কিন্তু তাৰ মাজতে আমি কিছু দৃশ্য আপোনালোকক দেখুৱাবলৈ বিচাৰিছো মুখলধাৰ বৰষুণে ক্ষতিগ্ৰস্ত কৰা ৰেলপথৰ মেৰামতি চলিছে হাফলঙত এতিয়াও মেৰামতি সম্পূৰ্ণ হোৱা নাই জাতিংগাৰ লামপুৰ আৰু নিউ হাৰাংগাজাও ষ্টেচনৰ মাজৰ 100 মিটাৰ ৰেলপথৰ অংশ 10টা দিনেও রেল বিভাগে সম্পূর্ণ করব পৰা নাই মেরামতির কাম 10 মে পর্যন্ত রেল পথ চা বন্ধ হয়ে থাকিব বলে অসহায় ভাষ্য দিছে উত্তর পূব সীমান্ত রেল কর্তৃপক্ষ উল্লেখযোগ্য যে কেবাদিনও ধরে বন্ধ হয়ে আছে হাফলং শিলচর সংযোগী রাষ্ট্রীয় ঘাইপথ প্রাধিকরণের চরম গাফিলতির বাবে জিয়াত ভুগিছে সহস্রাধিক লোকে রাজপথতে আবদ্ধ হয়ে আছে শ্রাক পর্যন্ত হাফলংর ক্ষমা করব হাফলঙ্গর সলনি মেঘালয়ের হয়ে বরাক উপত্যকালে যাবলৈ রাইজক আহ্বান জিলা উপায়ুক্ত দিছে দেওবারের পর আরম্ভ হওয়া মুখলধার বরষুণে অধিক বেয়া করেছে পরিস্থিতি কিন্তু তার মাজতে যেলপথে হয়তো যাতায়াত করম বহুতে ভাবিছিলে রেলপথ মেরামতি নোহার পরিপ্রেক্ষিত আসলতে সেই বাটো যেন বন্ধ হয়ে পড়ছে হামলোগোনে দেখা কি যে প্যাসেঞ্জার ট্রেন হামারা লোকাল চলনে বালা ডিভিজন কা উনকো কেবল ক্যান্সেল কিয়া আর জো লম্বি দূরি কি ট্রেনে থি উনকো হাম লোগোনে চলবাতে চলবানা জারি রাখা হালাঁকি ও ট্রেনে লেট হুই তো আজ কি স্থিতি ইয়ে হ্যায় কি ইস সেকশন মে 21 ট্রেন চলতা হ্যায় কুল 21 পেয়ার তো উস 21 পেয়ার ট্রেন মে মায় আপকো বাতাউ কি 17 পেয়ার ট্রেন অভি চল রাহা হ্যায় और 4 पेयर ट्रेन केबल कैंसिल्ड है अभी उसको भी हम लोग प्रोग्रेसिवली चलाएंगे
जो ट्रेन अभी भी कैंसिल्ड है वो है गुवाहाटी सिलचर गुवाहाटी स्पेशल पैसेंजर, दूसरा है गुवाहाटी बदरपुर गुवाहाटी विस्टाडोम, और तीसरा है गुवाहाटी दुर्लभ छेरा गुवाहाटी एक्सप्रेस, और चौथा है सिलचर नाहरलागुन पैसेंजर स्पेशल। ये चार ट्रेन केवल अभी कैंसिल्ड है, जिसको भी हम लोग आने वाले कुछ दिनों में प्रोग्रेसिवली चलाएंगे। उसके अलावा जो 17 पेयर ट्रेन्स हैं उसको हम लोग चला रहे हैं। तो आप देखिए कि जो 24 घंटा का समय है उसमें करीब हम लोग 7 घंटा 6-7 घंटा 8 घंटा ट्रेन चलाने में दे रहे हैं, और बाकी टाइम अभी युद्ध स्तर पे वार फुटिंग पे ट्रैक का भी और उसके जो नीचे सब बैंक है उसका टो है हर चीज का पूरा कॉम्प्रिहेंसिव मेंटेनेंस एक प्लान्ड मैनर में किया जा रहा है। আর অন্তিম দিন আজি গুৱাহাটী কংগ্ৰেছৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ। আজি যিহেতু 5 বজাৰ লগে লগে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ কেম্পেইনিঙৰ অন্ত পৰিব। কংগ্ৰেছে আজি বিজেপিয়ে ৰাতিপুৱাই ৰেলী উলিয়ালে গুৱাহাটীত, আৰু কংগ্ৰেছৰো নিৰ্বাচনী প্ৰচাৰ। ৰাজীৱ ভৱনৰ পৰা দিছপুৰৰ মানৱেন্দ্ৰ শৰ্মা প্ৰকল্পলৈ ৰোড শ্ব' কৰিলে মীৰা বৰঠাকুৰে। মীৰা বৰঠাকুৰৰ প্ৰচাৰত কংগ্ৰেছৰ লগতে ৰাইজৰ দলৰ শ শ কৰ্মীয়ে অংশগ্ৰহণ কৰিছে। পোনপটি আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ। আমাৰ সৈতে সংযুক্ত হৈছে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন। বিপুল বৰ্মন, ৰেলীক লৈ উদুলি মুদুলি হৈ পৰিল ৰাজীৱ ভৱনৰ পৰিৱেশ। এই মুহূৰ্তত ৰাজীৱ ভৱনৰ পৰা গীতাশ্ৰী সমদল ওলাইছে। এই সমদলে আহি এতিয়া গণেশ গুৰি উৰণীয়া হাতু তলত পাইছে। ত্ৰিদীপ, কি কেনেকুৱা, কি ক'বা? আমাৰ জিতাটো নিশ্চিত, আৰু আমি বৃহৎ ভোটত জিতিম। আৰু আমাৰ এয়া যে আৰম্ভণি হয়নে নহয়, এয়া যে ভণ্ড হিন্দুত্ববাদী চৰকাৰ যিটো আছিলে তাৰে প্ৰতি উত্তৰ এইটো। আৰু তেওঁলোকে যে অসমখন বিক্ৰী কৰি পেলাই, হিন্দুত্ববাদ বিক্ৰী কৰি অসমক যে জনশূন্য কৰিছে আৰু আমাৰ জাতীয়তাবাদ বিক্ৰী কৰিছে, তাৰে এটা এটা জ্বলন্ত প্ৰমাণ এটাই যে তেওঁলোকে এজিপিৰ লগত এলায়েন্স কৰিছে। আৰু এজিপি এটা এনেকুৱা দল যোনে আমাৰ অসমৰ জাতীয়তাবাদৰ মেৰুদণ্ড ভাঙিছিলে। আৰু বৰ্তমান আমাৰ যিটো আজিৰ ৰেলী, ইয়াৰ ৰেলীৰ পৰা আমি এটা ইয়াৰে প্ৰতিচ্ছবি দিব বিচাৰিছোঁ যে অসমত আৰু গুৱাহাটীত আমাৰ মীৰা বৰঠাকুৰ বাইদেউ বৃহৎ ভোটত জিকিব। আমি মীৰা বৰঠাকুৰ বাইদেউক এবাৰ দেখুৱাম। কংকন অমন আগবাঢ়ি আহিব। বাইদেউ, আমি লাইভৰ জৰিয়তে আকৌ এবাৰ আপোনাৰ ওচৰলৈ আহিছোঁ। কি কওঁ বাইদেউ, আকৌ এবাৰ আহিছোঁ লাইভত। আপুনি নিজেই দেখিছে বৰষুণত মানুহ ভিজি গৈছে। বৰষুণ পৰা সত্ত্বেও আপুনি মানুহৰ উৎসাহ, আপুনি কৰ্মীৰ উৎসাহ নাইকিয়া কৰিব পৰা নাই। ইয়ে প্ৰমাণ কৰে যে সংবিধানে দিয়া অধিকাৰ খৰ্ব কৰিব বিচৰা এইখন চৰকাৰৰ পৰা মানুহে স্বাধীনভাৱে মুক্তভাৱে চিন্তা কৰা এটা পৰিৱেশ বিচাৰিছে, য'ত চৰকাৰে আঁচনি দিলে যাতে বাধ্য নকৰায় যে নৰেন্দ্ৰ মোদী মিটিঙলৈ আহিবই লাগিব, অমিত শ্বাহৰ মিটিঙলৈ আহিবই লাগিব, নহ'লে আঁচনি কাটি দিয়া হ'ব। মহিলা সমাজক যাতে তেনেকুৱা এটা চেপা উত্তেজনাৰ মাজত যাতে নাৰাখে, মুক্তভাৱে আঁচনিও ল'ব, মুক্তভাৱে চিন্তা কৰাৰ পৰিৱেশ মহিলাক দিব লাগিব। এইখন সংবিধানে কৈছে তুমি মন্দিৰলৈও যাব পাৰা, তুমি মুছলমান হ'লে মছজিদতো যাব পাৰা। এইখন সংবিধানে কৈছে তুমি মছজিদলৈও যাব পাৰা, তুমি চাৰ্চতো যাব পাৰা। উজনিত ইতিমধ্যে বিজেপি পৰাজয় বৰণ কৰিছে, আৰু এতিয়া গুৱাহাটীতো বা নামনি অসমতো বিজেপি পৰাজয় বৰণ কৰিব, এইটোৱে প্ৰমাণ। আজি ইমান বৰষুণৰ বতৰটো শিল ঢোল ভাঙি মানুহ ওলাই আহিছে। মীৰা বৰঠাকুৰ বাইদেউ যে শক্তিশালী কণ্ঠ যে, এই কথাটো ইতিমধ্যে প্ৰতিপন্ন হৈ গৈছে। ৰাজহুৱা জীৱনত আপুনি য'তেই দেখক লাগে, আপুনি কাষত কাষ পাব মীৰা বৰঠাকুৰ ডাঙৰীয়ানী বাইদেউ। গুৱাহাটীৰ প্ৰত্যেকটো সমাজ জীৱনত মীৰা বৰঠাকুৰ ডাঙৰীয়ানী বাইদেউ সম্পৰ্ক আছে। তেওঁ বিপদত, যেতিয়া বিপদ পৰিছে, যেতিয়া মানুহৰ সমস্যা আছে, তেওঁ কাষত থাকিছে। তাৰ বিপৰীতে বিজুলী কলিতাক আপুনি কি দেখিছে? আজি তাৰিখলৈকে আমি কৰো দেখা নাই, ৰাজহুৱা জীৱনত দেখিছোঁ নেকি? দেখা নাই। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে দিল্লীত শক্তিশালী আমাক কণ্ঠ লাগে, আৰু দিল্লীৰ শক্তিশালী কণ্ঠ হিচাপে প্ৰতিনিধিত্ব কৰিব পাৰিব মীৰা বৰঠাকুৰ ডাঙৰীয়া আৰু সন্মানীয় গুৱাহাটী সমষ্টিত। এইটো যে প্ৰতিনিধিত্ব কৰাৰ মুখ্য প্ৰাৰ্থী হিচাপে, মূল প্ৰাৰ্থী হিচাপে কিন্তু মীৰা বৰঠাকুৰ ডাঙৰীয়াক অসমৰ ৰাইজে বা গুৱাহাটীবাসী ৰাইজে কিন্তু ইতিমধ্যে চিনাক্তকৰণ কৰিছে। আমি ভাবোঁ উজনিৰ ইতিমধ্যে বিজেপি পৰাজয় বৰণ কৰিছে আৰু ইয়াতো গুৱাহাটীতো পৰাজয় বৰণ কৰিব। আৰু আমি বিশেষকৈ উজনিত যেনেকৈ গৌৰৱ গগৈ জয়ী হৈছে, ৰুণজ্যোতি গগৈ জয়ী হৈছে, হাফিজ ৰজিজ আহমেদ চৌধুৰী জয়ী হৈছে, প্ৰদীপ পুতলে জয়ী হৈছে, ঠিক তেনেকৈ গুৱাহাটীতো মীৰা বৰঠাকুৰ ইতিমধ্যে যে জয়ী হৈছে এই কথাটো কিন্তু হ'বলৈ গৈ আছে। আনুষ্ঠানিকতা বাকী বুলিহে ক'ব পাৰি। আপোনাক ধন্যবাদ জনাইছোঁ ৰাইজৰ দলৰ প্ৰতিনিধি। তেখেতসকলে
যিধরণে জয়লাভ করছো বলে নিশ্চিত দিছে গীতাশ্রী। আমি এই পরিবেশ দেখাই আছো, আমি বর্তমান সময় গণেশগুড়ি উড়নি সেতুর তলত আহি পাইছে, আর ইয়ার পিছর গাড়ি আমি কঙ্কন কঙ্কন আমি যে তত্ত্বাবধায়ক জিতেন্দ্র সিং আর ভূপেন কুমার বরা পুনপটিয়া সম্প্রচার থাকক, আমার দৃশ্যাংশ দেখাই যাক। আমার এই এই মুহূর্ত আমার হাতে একটা কিছু খবর আছে, আমি আপনার এই দৃশ্যখিনি আমি দর্শকক দেখাই যাম। কিন্তু ব্রেকিং নিউজ, মানকাসরত মুখ্যমন্ত্রীর নির্বাচনী প্রচার বাতিল করা হয়েছে। প্রতিকূল বতরের বাবে বাতিল হল মুখ্যমন্ত্রীর জনসভা, যেহেতু বতর বেয়া আর বরষুণ হয়েছে ঠায়ে ঠায়ে, সভা বাতিল হয়েছে। মুখ্যমন্ত্রীগুলির আজি মানকাসরত সভা আসে আর সেই প্রতিকূল বতরের বাবে বাতিল করবল হয়েছে মুখ্যমন্ত্রীর জনসভা। মানকাসরত অবতরণ নকরিলে মুখ্যমন্ত্রীর হেলিকপ্টারে, পুয়ারেপরা মানকাসরত ধারাষার বরষুণ আছে আর সেই ধারাষার বরষুণ নেওচিও ভালেখিনি কর্মী সমর্থক মিত্রজোঁটর শাসকীয় মিত্রজোঁটর গোট খাইছিলেন। কিন্তু হয়তো মুখ্যমন্ত্রীর ভাষণ শুনবলে রয়ে আসে, যদিও বা মুখ্যমন্ত্রীর হেলিকপ্টার অবতরণ করবলে নয়, মুখ্যমন্ত্রীর সভালে আহি বিমুখ হয়ে উভতিবল হয়েছে সমর্থক। জাবেদ ইসলামর হয়ে প্রচার চলার কথা আছিল আজি মুখ্যমন্ত্রীগুলির। অন্তিম দিনের যে কার্যসূচী ধুবুরী আর ইফালে গুয়াহাটীত কেবা ঠাইতো মুখ্যমন্ত্রীগুলির কার্যসূচী আছে। আজি বিয়লির ভাগলৈ রোড শো আছে, রোড শো করব প্রায় আড়াইমান বজারপা রোড শো করার কথা। কিন্তু যার্যসূচীত ভাগ লওয়ার কথা আসলে মুখ্যমন্ত্রীগুলিয়ে পুয়াতেও ইতিমধ্যে র্যালি মুকলি করে গেছে, সেয়া যুব মোর্চার র্যালি। আর সেই র্যালিয়ে খানাপাড়ার লতাশিলকে গোল। কিন্তু মানকাসরত মুখ্যমন্ত্রীর যে সভা আসে জাবেদ ইসলামর হয়ে অগপর প্রার্থীগীর হয়ে অর্থাৎ এন ডি এ প্রার্থীগীর হয়ে যে নির্বাচনী প্রচার করবল কথা আসে, কিন্তু মানকাসরত মুখ্যমন্ত্রীগীর হেলিকপ্টারে অবতরণ করবলে নয়, জাবেদ ইসলামর সভালে আহি বা মুখ্যমন্ত্রীর সভালে আহি এক প্রকার বিমুখে যেন হয়ে উভতিবল হয়েছে এটা সমর্থকসল। পুনপটিয়াকৈ পুনৰবাৰ আমি সংযুক্ত হৈছো বিপুল বৰ্মনৰ সৈতে। বিপুল, এয়া যি ৰেলি ইতিমধ্যে গণেশগুৰি উড়ন সেতুৰ তল পাইছেহি সম্ভৱতঃ। মই কৈছোঁ ইতিমধ্যে গুৱাহাটীবাসী ৰাইজে এটাই মোৰ আহ্বান যে ভাল মানুহে যদি ভাল সময়ত সঠিক সময়ত সঠিক সিদ্ধান্ত নলয়, সঠিক দিশত যদি আমি ভাল মানুহখিনি সঠিক সময়ত নেযাওঁ, তেতিয়াহ'লে গোটেই ৰাইজৰ বিপদ হয়। বেয়া মানুহৰ কাৰণে সমাজত যিমান বিপদ হয়, ভাল মানুহ মৌন হৈ থাকিলে, ভাল মানুহে যদি মুখ নুখুলে, সিদ্ধান্ত নলয়, প্ৰতিবাদ নকৰে, সমাজৰ ক্ষতি হয়। গুৱাহাটীবাসীক যি প্ৰতাৰণা বিজেপিয়ে কৰিলে, কৃত্ৰিম বানপানীৰ পৰা মুক্তি দিম বুলি ক'লে, বিশুদ্ধ খোৱা পানী দিম বুলি ক'লে, আজি সেইবিলাকতো নকৰিলে, বৰঞ্চ ব্যৱসায়ীসকলৰ অৱস্থা আজি টেক্সৰ যিটো অৱস্থা, যিধৰণে টেক্স বৃদ্ধি কৰিছে, যিধৰণে লাইটৰ বিল বৃদ্ধি কৰিছে, যিধৰণে ৰুট টেক্স বৃদ্ধি কৰিছে, যিধৰণে টোল গেট বঢ়াইছে, এই কথাবিলাকৰ বিৰুদ্ধে যদি গুৱাহাটীবাসীয়ে প্ৰতিবাদ নকৰে, কোনে প্ৰতিবাদ কৰিব? মূল্য বৃদ্ধি, নিবনুৱা সমস্যা, ছয় জনগোষ্ঠীৰ জনজাতিকৰণ, অসম চুক্তিক ৰূপায়ণ কৰিম বুলি কৈ তাৰ আত্মা কাখন আনি যেনেকৈ হত্যা কৰিলে, শিল সাকুত খিলঞ্জীয়াৰ ওপৰত অতিশয্যা, আৰু তাৰ বিপৰীতে চাকমা হাজঙৰ 5 লাখ মানুহক আজি মুখ্যমন্ত্ৰী আনিবৰ কাৰণে ষড়যন্ত্ৰত লিপ্ত হৈছে। হিমন্ত বিশ্ব শর্মার দুর্নীতি ভ্রষ্টাচার অপসারণের বিরুদ্ধে গুয়াহাটীবাসী একত্রিত হয়ে একটা আন্ডার কারেন্ট যদি গুয়াহাটীত হয়ে আছে, সেই কারেন্টর প্রতিফলন 7 তারিখে রাতেপা 7টা বজার পর ঘটব। আমি প্রদ্যুৎ বদলা ডাঙরে আছে, প্রদ্যুতা দুআষাৰ মন্তব্য লব বিচার, এটা কথা স্পষ্ট হয়ে গেছে যে গুৱাহাটীবাসীয়ে, গুৱাহাটী লোকসভা সমষ্টিৰ ৰাইজে এগৰাকী সৎপ্ৰতিভ আৰু যোগ্য জনপ্ৰতিনিধি বিচাৰিছে। গতিকে জাতি ধৰ্ম নিৰ্বিশেষে আমাৰ কংগ্ৰেছ দলৰ যিগৰাকী প্ৰাৰ্থী শ্ৰীমতী মীৰা বৰঠাকুৰক যি উমাল সঁহাৰি চাৰিফালৰ পৰা দিছে, বিজেপি দলৰ প্ৰাচুৰ্য আছে, টকা পইচা আছে, চব চমক আছে, গৰম ভাতৰ ধোঁৱা আছে, কিন্তু এই সকলো ফালি পেলাই কংগ্ৰেছৰ প্ৰাৰ্থী শ্ৰীমতী মীৰা বৰঠাকুৰে আটাইতকৈ আগত আৰু স্পষ্টভাৱে জনসাধাৰণৰ যে ৰায় পাইছে, জনাদেশ পাব, এই বিষয়ে কোনো সন্দেহ নাই। বিপুল, আমি পুনৰ আহি আছোঁ আপোনাৰ ওচৰলৈ, যিহেতু তাত এতিয়াও ৰেলী অন্ত পৰা নাই, মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সত অন্ত পৰিব এই ৰোড শ্ব'ৰ, আৰু এয়া কংগ্ৰেছৰ কাৰ্যসূচী, পুৱাৰ ভাগত বিজেপিৰ কাৰ্যসূচী আছিল। মুঠৰ ওপৰত আজি অন্তিমটো দিনত প্ৰচাৰৰ যথেষ্ট জোৰদাৰ গতিত প্ৰচাৰ চলি আছে। সময় এইখিনিতে এটা চমু বাণিজ্যিক বিৰতি। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল, কৰেক্ট।
মানকাসৰৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ বাতিল হৈছে বেয়া বতৰ প্ৰতিকূল বতৰৰ বাবে বাতিল কৰিবলগীয়া হ'ল মুখ্যমন্ত্ৰীৰ জনসভা মানকাসৰৰ লগতে ধুবুৰীৰ ওপৰিও আসলতে গোৱালপাৰাতো মুখ্যমন্ত্ৰী গৰাকীৰ প্ৰচাৰ সভা আছিল বিয়লিৰকে হোৱালকুছিত তেওঁৰ কাৰ্যসূচী আছে কিন্তু পুৱাৰে পৰা যেতিয়া মানকাসৰৰ বতৰ যথেষ্ট বেয়া যথেষ্ট বৰষুণ হৈ আছে মানকাসৰত হৈ থকা বৰষুণৰ বাবে মুখ্যমন্ত্ৰীৰ হেলিকপ্টাৰে অপতৰণ কৰিবলৈ নোৱাৰিলে প্ৰতিকূল বতৰৰ পৰিপ্ৰেক্ষিতত আৰু সেই সভাখন বাতিল কৰা হৈছে মানকাসৰ অবতৰণ নকৰিলে মুখ্যমন্ত্ৰীৰ হেলিকপ্টাৰে পুৱাৰে পৰা মানকাসৰত ধাৰাসাৰ বৰষুণ মুখ্যমন্ত্ৰীৰ সভালৈ আহি বিমুখ হৈ উভতিল সমৰ্থক জাবেদ ইছলামৰ হৈ প্ৰচাৰ চলোৱাৰ কথা আছিল আজি মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু কণ্টেক পিছতে গোৱালপাৰাত মুখ্যমন্ত্ৰী গৰাকীৰ নিৰ্বাচনী প্ৰচাৰ আছে জাবেদ ইছলামৰ হৈ মুখ্যমন্ত্ৰী গৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ কৰিব গোৱালপাৰাত আৰু গোৱালতুলিত অনুষ্ঠিত হ'ব মুখ্যমন্ত্ৰী গৰাকীৰ জনসভা যদিও বা কিছু বতৰ ডাৱৰীয়া বা বৰষুণো কোনো কোনো ঠাইত হৈছে অকণমান কিন্তু প্ৰতিকূল বতৰক নেওচি মুখ্যমন্ত্ৰীৰ সভালৈ ওলাই আহিছে বিজেপি নেতা কৰ্মী সমৰ্থক আৰু ইয়াৰ দৃশ্য আমি দেখুৱাইছোঁ গোৱালপাৰাৰ দৃশ্য অৰ্থাৎ গোৱালপাৰা যি স্থানত মুখ্যমন্ত্ৰীৰ সভা সেয়া ধুবুৰী সমষ্টিৰ অন্তৰ্গত ধুবুৰী লোকসভাৰ অন্তৰ্গত আৰু সেই গোৱালপাৰাৰ সভাখনতেই মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ কৰিব জাবেদ ইছলামৰ হৈ আৰু এইবাৰ ধুবুৰীৰ যুঁজখন খুব আকৰ্ষণীয় তেৰগৰাকী প্ৰাৰ্থী আছে মূল প্ৰতিদ্বন্দ্বিতাত নামিছে আৰু এই তেৰগৰাকীৰ মাজত মূল তিনিগৰাকী প্ৰাৰ্থীৰ মাজতেই মূল যুঁজ হ'ব বুলি অনুমান বিভিন্নজনে কৰিছে ইতিমধ্যে আৰু এই মুহূৰ্তত পোনপটীয়াকৈ আমি গোৱালপাৰাৰ পৰা আমাৰ সতীৰ্থ ৰিংকু দাসৰ সৈতে সংযুক্ত হৈছোঁ ৰিংকু গোৱালপাৰাৰ সভাখন বতৰ কিছু বেয়া কিন্তু তাৰপিছতো মানুহ আচলতে বেয়া বতৰৰ প্ৰতি লক্ষ্য নকৰি ঢপলি আহিছে মুখ্যমন্ত্ৰীৰ সভালৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ আহি পাই উপস্থিত হ'ব গোৱালপাৰা চহৰৰ যি গোৱালতুলিত যি ধুবুৰী লোকসভা সমষ্টিৰ যি অগপৰ প্ৰাৰ্থী জাবেদ ইছলামৰ হয় যি প্ৰচাৰ হয় আমি অকণমান আপোনাক সম্পূৰ্ণকৈ শুনিবলৈ সক্ষম হোৱা নাই আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈ আছোঁ ৰিংকু প্ৰচাৰৰ বাবে গোৱালপাৰালৈ মুখ্যমন্ত্ৰী কিছু সময় পিছতে বেছি সময় নাই কিছু সময় পিছতে মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'ব যিহেতু তেওঁ মানকাসৰৰ পৰা উৰা মাৰিছিলে মানকাসৰৰ পৰা উৰা মাৰিছিলে মুখ্যমন্ত্ৰীগৰাকীয়ে মানকাসৰত আচলতে অৱতৰণ কৰিবলৈ নোৱাৰিলে মানকাসৰলৈকে গৈছিলে কিন্তু মানকাসৰত যিখন সভা আছিলে জাবেদ ইছলামৰ হৈ যিখন সভাত মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণ দিয়াৰ কথা আছিলে সেই সভাখন কিন্তু সভাথলীলৈ গৈ নাপালে মুখ্যমন্ত্ৰীগৰাকী কাৰণ হেলিকপ্টাৰে অৱতৰণ কৰিবলৈ নোৱাৰিলে আৰু আনহাতে গোৱালতুলিত এয়া নিৰ্বাচনী কেম্পেইনৰ বাবে মুখ্যমন্ত্ৰীগৰাকীৰ সভা সাজু হৈছে আৰু এয়া যথেষ্ট সংখ্যক লোকৰ ভিৰ পৰিলক্ষিত হৈছে কিছু সময় পিছতে আমি পোনপটীয়া সম্প্ৰচাৰলৈ লৈ যাম ৰিংকু দাস থাকিব আমাৰ সৈতে কিন্তু এই মুহূৰ্তত আন এটা খবৰ প্ৰচাৰৰ অন্তিম মুহূৰ্তত সৰ্বশক্তিৰে যুঁজত নামিছে আনহাতে বৰপেটাৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদ এয়া দুলু আহমেদৰ কিছু প্ৰচাৰ কাৰ্যসূচী প্ৰতিকূল বতৰৰ মাজতে হাজো শুৱালকুছিত পদযাত্ৰাত হাজাৰ হাজাৰ লোকৰ অংশগ্ৰহণ হাজোৰ আধিয়াৰপাৰাৰ পৰা আৰম্ভ হোৱা পদযাত্ৰা খনিয়াদি কলিতাকুচি হৈ সামৰণি পৰে ডামপুৰত আৰু এয়া পোনপটীয়াকৈ আমি দৃশ্য দেখুৱাইছোঁ ডামপুৰ পাবহি দুলু আহমেদৰ পদযাত্ৰাত অংশগ্ৰহণ কৰিছে বলিউডৰ মহময়ী অভিনেত্ৰী মন্দাকিনীৰ লগতে অসমৰ সাংস্কৃতিক জগতৰ লগত জড়িত থকা কৰিশ্মা নাথ ভৃগু কাশ্যপ নেকিব আহমেদ প্ৰসেনজিৎ লাহনৰ লগতে কেইবাগৰাকীও শিল্পীয়ে অংশগ্ৰহণ কৰিছে বৰপেটাত অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী কংগ্ৰেছৰ দীপ বায়ন চি পি এমৰ মনোৰঞ্জন তালুকদাৰ তেওঁলোকৰ মাজত আচলতে যুঁজ আৰু তীব্ৰ প্ৰত্যাহ্বান জনাইছে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে দুলু আহমেদে এই মুহূৰ্তত আমি সতীৰ্থ হীৰকজ্যোতি মালাকৰৰ সৈতে সংযুক্ত হৈছোঁ হীৰক হাজোত এয়া কাৰ্যসূচী পোনপটীয়াকৈ আমি দেখি আছোঁ কিছু দৃশ্য দুলু আহমেদে বাকী দলীয় সকলো প্ৰাৰ্থীসকলক প্ৰত্যাহ্বান থিয় কৰা এই ধৰণে আচলতে নিৰ্বাচনী যুঁজত নামিছে কেম্পেইন জোৰদাৰ গতিত চলাইছে অন্তিমটো দিনত হয় অন্তিমটো দিনত যিহেতু নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে আজি যিহেতু অন্তিমটো দিন আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ অন্তিমটো দিনাখন দেখিব পোৱা গৈছে যে হাজো যি লোকসভা সমষ্টি অৰ্থাৎ যি বৰপেটা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী হাজো দুলু আহমেদে এই মুহূৰ্তত যিহেতু বিশাল নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত দেখিছে জনপ্ৰিয় 80-90 দশকৰ জনপ্ৰিয় অভিনেত্ৰী যিহেতু মন্দাকিনী দেখিবলৈ পোৱা গৈছে ৰাম তেলি গংগা মাৰি যিহেতু যি আচলতে বুল ছবিতে অভিনয় কৰিছিল তেওঁৰ পৰা আমি পোনে পোনে যিহেতু কথা পাতিবলৈ চেষ্টা কৰিম মেম আসামিয়াকে কেছে লাগে আসামিয়াকে কেছে লাগে ইস বার চুনাও মে ক্যা হোগা ইস বার বরপটা সিট মে ক্যা হোগা বরপটা সিট কেছা হোগা
आप यहाँ पे आए हैं क्या बोलना चाहोगे? जिनके लिए आई उनको जीतना चाहिए। आप दुलुआ दुलुआ मेरे की सपोर्ट के लिए आए हो और इस बार क्या बड़पत्ता समस्ति में क्या होगा, क्या क्या लगता है आपको क्या होगा? बिल्कुल जीतेंगे, टीम चलेगा, जीतेगा, जीतेगा, जहाज का निशान है, जीतेगा, जहाज जीतेगा इस बार। बिल्कुल असम में आपका ट्रेडिशनल तो बहुत ही अच्छा, बहुत सी चीज है, आपने से ट्राई किया है, कौन सा चीज अच्छा लगा? असम क्या असम फर्स्ट टाइम आए हो आप? असम में फर्स्ट टाइम आए हो आप? नहीं नहीं बहुत बार आई हूँ। असम में आके कैसा लगा है? बहुत अच्छा लग रहा है। जनप्रिय अभिनेत्री अथवा आखिब नब्बे जनप्रिय अभिनेत्री अभिनेत्री जो मंदाकिनी और यह मुहूर्त देखी से विशाल जी शोभाजात्रा अर्थात विशाल जी रैली निर्वाचन प्रचार चला से अंतिम दिना निर्वाचन प्रचार चला देखने पा गई है। दलियों जिस कर्मी आए दलियों कर्मी लगत लोद निर्वाचन प्रचार चला देखने पा गई है। विशेषकर कब विचारिम जी बरपेटा समित दुलुआमे निर्दलिय निर्दलियों पार्टी हुए प्रतिद्वंदा आगे और निर्दलियों पार्टी हुए आज शक्ति प्रदर्शन करते एक प्रकार कब लगे इंटर देखी से विभिन्न प्रांत लोक और समर्थन आसे और यह मुहूर्त आम लोग जो दुलुआमे आए तक कथ पाव विचार बीजेपी की कैसे ये लो मैं चिंतित न मैं कि करूँ मूक लगे तक चिंतित जार बार बारगी बीजेपी प्रार्थी थकर पिछतों बीजेपी नेतृत्व प्रधानमंत्री इतने निर्वाचन प्रचार नमा से तार द्वारा कि बुझा भय खासे निकी निश्चय भय खासे और मैं जी मनोनयन पत्र रैलीत मैं भिडिओ 44 सेकेंडर मोर सोशियल मीडिया दिल प्राय 21 लाखे चाइसे और प्रधानमंत्री एक द्वित दिना दी तहतर रैली बरपेटा लोकसभा 15 लाखे चाइसे गति के आज तारीख प्रधानमंत्री दुलुआ मेरे जनप्रियता बेसि तक मैं गौरव कर बहुत कब विचार जीत भोट कॉग्रेस कब विचार भोट फलाफल घोषणा हम ये जिस कई फुरी से तृत्य चतुर्थ स्थान दुई चार दुई तीन लाख तलत थको व्यवधान ये कई थक प्रत्येक निर्वाचन ये खस्तिया कथा तक कह आरम्भ कर संख्य कब तो भोटर फलाफले कब यू फलाफल जीदा घोषणा हम चार जून दुलुआमे कि पासे और कई थकाले कि पासे अपना सीदा मैं संबद मिल दीम नारे बारे कैसे आदि द्वितीय पोजिशन प्रथम द्वितीय पोजिशन ना चार आज कैसो चार मैं राजनैतिक त्याग करम जो प्रथम द्वितीय स्थान प्रथम स्थान फणीभूषण चौधरी दुलुआम जो ना बाकी सी पी एम और कॉग्रेस क्या बद धारा खाई सी पी एम फैक्टर की हम फैक्टर की फैक्टर बुली कथा ना कईदिन आगल फणीभूषण चौधरी 10 दिन आगे अलग उत्थान आसे कि 10 दिन मोर प्रचार ऊर फणीभूषण चौधरी मैंने पृष्टि परा ना जारबा तखे पर निश्चित आज आम इारे आरम्भ से एक दामपुर शेष हम मोर गृह जी सम मैं गाँव तक शेष हम और बहुत आपने विभिन्न प्रांत घूरी से विभिन्न स्थान घूरी से सत्रो गई से अपनी संख्यालघुर उपरी अपनी जिस राइज आज रेसपन्स के आपल मोर सोशियल मीडिया पेज तो चाह सत्र नगर दुलु आहमेदक जीधरण आदरणी जाना मुकिक बतरी प्रकाश पासे कथा निश्चित जो केवल विरोधी प्रचार कर दुलु आहमेदक संख्यालघु एरिया निर्वाचन प्रचार कर कथा ना दुलु आहमेदक प्रति हिंदुए हमको मुसलमान हमको जी गुण সকলে দুলুআমেদক সহায় করছে এই নির্বাচনত প্রতিদ্বন্দ্বিতা কাৰ লগত হবলৈ আছে আপুনি আৰু চিপ ইয়াৰে ইয়াতে যেতিয়া ইন্ডিয়া এলায়েন্স কৰা হৈছিল ইন্ডিয়া এলায়েন্সৰ কংগ্ৰেছৰ পৰা পাৰ্টি দিয়া আছে কিন্তু আপোনাৰ সিপিআইএমৰ ফলৰ পৰা পাৰ্টি দিয়া হৈছে ইয়াত কংগ্ৰেছৰ পাৰ্টি কৰা কিন্তু যোৱাকালি বা বাতৰি পৰিৱেশন হৈছিল যে অখিল গগৈ কৈছে দুৰ্বল পাৰ্টি সিপিএমক সমৰ্থন দিব লাগে প্ৰিয়ংকা গান্ধী ধুবুৰীত আহি গ'ল কিন্তু বৰপেটাত নাহিল ইয়াৰ দ্বাৰা বুজা গ'ল কাৰণ কি দুৰ্বল পাৰ্টি বিজেপিৰ মুখ্যমন্ত্ৰীৰ পাৰ্টি বুলি সকলোৱে গম পাইছে যার বাবে প্রিয়ঙ্কা গান্ধী 10 মিনিটর ডিস্টেন্সত আহিবলগা থাকি উসর সমষ্টিত ধুবুরীত সভা করিলে কিন্তু বরপেটাত নকরিলে যেহেতু কংগ্রেসের এই কংগ্রেসের যেহেতু বিভিন্ন সময় অভিযোগ করেছে আপনি যেহেতু কংগ্রেসের বিরুদ্ধে বিভিন্ন সময় যেহেতু দেখব পাওয়া যায় অভিযোগ দিয়া দেখবলে পাওয়া গেছে এবার নির্বাচনত কংগ্রেসের কি হবে বলে কংগ্রেস ইয়ার পিছত কংগ্রেস থাকি বলে হবে না আজিও কইছো কংগ্রেস বাদ দি বিরোধী ঐক্য মঞ্চর নেতৃত্ব কংগ্রেসে লৈছে কংগ্রেসক বাদ দি বিরোধী ঐক্য মঞ্চর দলর যিমান ভোট আছে তাতকৈ দুগুণ ভোট দুলুআমে বেছি পাব নহলে মই চারি দিন আকৌ রাজনীতি নকৰো বুলি আকৌ কৈছো মই বিরোধী ঐক্য মঞ্চৰ 16টা গল দল কংগ্ৰেছক বাদ দিয়ক বাকী দলবোৰৰ যিখিনি ভোট বেংক আছে যোৱা বিধানসভাত তাতকৰি মই দুগুণ ওপৰত পাম আৰু এটা কথা কব বিচাৰিম যে আপুনি এজেপি ফালৰ পৰা আপোনাক যে প্ৰাৰ্থিত্ব দিয়া নহল তাৰপিছত আপুনি নিৰ্দল হৈ খেলা সিদ্ধান্ত গ্ৰহণ কৰিলে এজেপি আৰু কংগ্ৰেছৰ যে ভুল সিদ্ধান্ত আছিল চাৰি
চারিদিনের ফলাফলে প্রমাণ করব। এটা আপনি কব বিচার ভুল সিদ্ধান্ত সিদ্ধান্ত এই চারিদিনের ফলাফলে এটা প্রমাণ করব। এজিপি আর বিজেপির যে এজিপি আর যে ষোলটাক বিরোধীকর সিদ্ধান্ত যে ভুল আসে চারিদিন প্রকাশ পাব। আপনার আপনার যেহেতু দলের যখন এজিপির যখন নেতৃত্ব আছে সেই নেতৃত্ব আপনার আপনি নির্বাচন খেলার পিছন খেলার পিছন কিনা আপনার কথা বার্তা হয়েছে না কি কলে শিক্ষক যখন নেতৃত্ব আছে লুণজ্যোতি গগৈ হোক বা জগদীশ বয়া হোক আপনার লুণজ্যোতি গগৈকে আমি বেশি ভোট পাম ডিব্রুগড়কে আপনি বেশি ভোট পাব ডিব্রুগড় নহলে রাজনীতি ত্যাগ করি বলে কিন্তু নহলে রাজনীতি ত্যাগ করি মানে চারিদিন মূল বহুত কেটা প্রত্যাহ্বান আছে চারিদিন আর কি কি প্রত্যাহ্বান আছে বিরোধী ঐক্য মঞ্চত ডবল ভোট পাম মই জয়লাভ করি লুণজ্যোতি গগৈকে এটা ভোট হলেও বেশি পাম যোনে বেশি ভোট পায় সিয়ে জাহাজের মালিক হব জাহাজৰ মালিক হ'ব। এই ধৰণৰ এটা মন্তব্য বা লুণজ্যোতি গগৈতকৈ অধিক ভোট পাব বুলি চেলেঞ্জ দিছে দুলু আহমেদে, নহ'লে ৰাজনীতি ত্যাগ কৰিম বুলি কৈছে। যি নহওক, এই ধৰণৰ আচলতে মন্তব্য বা বক্তব্য হীৰক আমি দেখিছোঁ। পদযাত্ৰা হৈছে বা বিভিন্ন ঠাইত ৰোড শ্ব হৈছে আৰু অন্তিমটো দিনৰ কাৰ্যসূচী বিভিন্নজন প্ৰাৰ্থীয়ে, নিৰ্দলীয় হওক দলীয় প্ৰাৰ্থীয়ে হওক, দলে সমৰ্থকে এক জোৰদাৰ গতিত আজিৰ দিনটোত প্রচার চলাইছে। পাঁচ বজার লগে যেহেতু তৃতীয় পর্যায়ের নির্বাচনের বাবে প্রচার অভিযান বন্ধ হয়ে পড়ব। ধন্যবাদ, আমি বিদায় লৈছো আপনারপর। সময়খিনিতে আন এটা বাণিজ্যিক বিরতির। এইটো মাই থান স্টিল নহয়। ও উসর সুপুরিয়া সকলে লগাইছে। Strong money. Might and steel. Batoriak borhaise.